নজনৰ কৰিবলগীয়া মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ জ্যেষ্ঠ নেতা ৰঞ্জিত দত্ত আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্যক ভৰ্তি কৰাবলৈ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাই সমৰ্থন দিলে বিধায়ক ৰমাকান্ত দেউৰীয়ে। ৰমাকান্তৰ দাবী বেয়া দিনত দলক নেতৃত্ব দিয়াসকলক দায়িত্ব দিব লাগে। অৱশ্যে দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সকলো কৰ্তৃত্ব মুখ্যমন্ত্ৰীলৈহে ঠেলিলে। কোন হ'ব বিধায়কৰ পৰা মন্ত্ৰী? মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে মিত্ৰজোঁটত হেতাও পৰা, বিজেপিৰ জ্যেষ্ঠ নেতৃত্বৰ হাহাকাৰ। চিনিয়ৰিটি হিচাপে চিনিয়ৰ মোষ্ট এজনে পোৱাটো তেখেতৰ সেইটো প্ৰাপ্য, কিন্তু দি তেখেতক যে দিবই লাগিব তাৰো কোনো বাধ্যবাধকতা নাই। কিন্তু বহু এংগল এই ক্ষেত্ৰত চোৱা যায় যে মন্ত্ৰিত্ব কাক দিব লাগিব, কাষ্ট কমিউনিটি বা অন্য বিভিন্ন দিশ এৰিয়া চোৱা যায়। সেই হিচাপে তেখেতসকলে নিশ্চয় বিচাৰ কৰি দিব। আৰু ৰঞ্জিত দত্ত ডেফিনেটলি চিনিয়ৰ মোষ্ট, আমাৰ এজন বিধায়ক, তেখেত এক্স প্ৰেচিডেণ্টো আছিল। প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী এইজন ৰাজেন গোহাঁয়ে দেওবাৰে এনেদৰেই দিলে সকিয়নি। জ্যেষ্ঠ নেতা ৰঞ্জিত দত্ত আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্যক মন্ত্ৰিত্ব দিবলৈ ৰাজেন গোহাঁয়ে কৰা দাবীক সোমবাৰে সমৰ্থন দিলে মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে। ৰমাকান্তই কলে, বেয়া দিনত দলক নেতৃত্ব দিয়াসকলক দায়িত্ব দিয়ক। বিজেপি বহুত কষ্ট কৰিছে, তেখেতে মোক কালি বাইকটো চাই আছো, তেখেতে কৈছে একালৰ হেৰি সিদ্ধাৰ্থ ভট্টাচাৰ্য হ'ল ৰাজ্যিক সভাপতি, ৰঞ্জিত দাস ৰাজ্যিক সভাপতি, তেখেতসকল বেয়া দিনৰ ৰাজ্যিক সভাপতি আছিল বিজেপি। তেখেতক সন্মান দিয়াটো তেখেত পিছে ৰমাকান্তৰ নিজৰে মন্ত্ৰী হোৱাৰ মন আছেনে? সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ৰমাকান্তই কলে, ইপিনে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই বিষয়টো সম্পূৰ্ণৰূপে মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ বিষয় বুলি আঁতৰে। মান অপমানৰ কথা নাই, স্মুথলি গভৰ্ণমেণ্টখন চলি আছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ বলিষ্ঠ নেতৃত্বত, আৰু এই চৰকাৰখনক লৈ আমি সকলো সন্তুষ্ট আছোঁ, অসমৰ জনগণ সন্তুষ্ট আছে, আমাৰ বিধায়কসকল আছে। পিছে 9 জুনত মন্ত্ৰিত্ব কোনে কোনে পাব, সেয়া মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় নেতৃত্বৰ বাহিৰে এই সময়ত কোনেও নাজানে। নাজানে কাৰ ভাগ্য ফুলিব। হিৰকজ্যোতি মালাকাৰৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।